Namaskar, rimpy's gardening and flocks are anta video le punor shagatam janaisu aji video tot ma dekha kolisu amar phuloni khanot thoka phulbur moi kidore jotnalo he bihoe phulonit thoka phulbur ba baki gospor moi nijei jotnoloi bhal pao aro phulbur jotnoloi thakile he asolta beshi dhuniya dekha pae doinik moi adha ghonta ba ek ghonta samoye phulonit katabo paro phulbur shoa seta koribo paro ar he karone moi gutei phulkhinir jotnolwa eta video te dekhado sambhab na hoy he karone kejupa manor jotnoloi he dekhoisu apnalokeo tenekoi nijor phuloni khonor nijor phulkhinir jotnolok bole chesta koribo ar dhuniya kori rakhibole chesta koribo aro video to arambho korise eta apnaloke video to sai thibo ekke এজোপা হৈছে মানি প্ল্যান্ট আগতে দেখুৱাইছিলোঁ এজোপা চাৰি মাহমানৰ আগত সৰু আগতে আনিছিল এতিয়া একদম মাটিত লাগি যোৱাকৈ দীঘল হৈ গৈছে আৰু এজোপা ইয়াত দিয়া আছে এজোপা ৰঙা পটলোকা আৰু এজোপা স্পাইডাৰ প্ল্যান্ট এইটো আগতে হৈছে নতুনকৈ কলি এটা এইটোৰ পৰা আকৌ নতুন গছজোপা হ'ব তললৈ ওলমি আহে ইয়াত আছে লতাজাতীয় এজোপা গছ এজোপাত সৰু সৰু ৰঙা ৰঙা ফুল ফুলে এইটো এটা কলি পেলাইছে এইখিনি মই নতুনকৈ লগাইছোঁ আৰু সৰু পুলি এটাও হৈছে কাষতে আৰু এজোপা এজোপা এইখিনি মই নতুনকৈ লগোৱাখিনি দেখুৱাইছোঁ পুৰণিখিনিতো আগতে দেখিছে এইখিনি টেঙেচি এইখিনি বেঙুনীয়া টেঙেচি এটা সৰু অকণমানি আলু এটাৰ পৰা হৈছিল এতিয়া গোটেইখিনি হৈ গৈছে আৰু এজোপা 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 হেঙিং টাবত দিয়া আছে বহুত দীঘল হৈ যায় আৰু এজোপা অকণমানি মানে পুলি এটা পটলকা মই যেতিয়া নাৰ্চাৰীৰ পৰা কিনিছিলোঁ তাৰ লগতে আহিছিল মই ৰুই থৈছিলোঁ এতিয়া বহুত হৈ গৈছে আৰু বাকীখিনি পুৰণিখিনি আছে এইটো সৰু আগে এটা কাটি পেলাই যদি ৰুই দিয়ে হৈ যায় মানে এজোপাৰ পৰা বহুতখিনি কৰিব পাৰি এতিয়া মই দেখুৱাম মানি প্লেণ্টটো কেনেকৈ কেয়াৰ লওঁ সেইটো প্ৰথমতে দেখুৱাৰ আগতে মই মোৰ টুলছবোৰ দেখুৱাই লৈছোঁ গাৰ্ডেনিং টুলছবোৰ এইখিনি সা সৰঞ্জাম মোৰ আৰু এইখন কাঠাৰ বহুত দিন হ'ল এইখন তিনি বছৰমানেই হ'ল অনলাইন কিনিছিলোঁ আৰু এইডাল অনলাইন কিনিছিলোঁ বাকীখিনি লোকেলিয়ে কিনা আছিল আৰু এইটো ঘাঁহ কটা মেচিন হয় এওঁ কাটি দিয়ে ঘাঁহ এইটো পেট্ৰলত চলা যিটো ঘাঁহ কটা মেচিন সেইটো হয় মুকলিত কাটিবলৈ ভাল হয় মানে চোতালত ঘাঁহ থাকিলে কাটিবলৈ বহুত ভাল হয় বৰ ধুনীয়া হৈ যায় কটাৰ পিছত মানি প্লেণ্টজোপা বহুত দীঘল হৈ গৈছে ওলমাই থোৱাৰ পৰা একেবাৰে মাটি পাই গৈছেগৈ সেইকাৰণে কাটিবৰ সময় হৈ গৈছে মই মাজে মাজে কাটি থাকোঁ সমান জোখত কাটি থাকোঁ কিন্তু আকৌ বাঢ়ি যায় আকৌ যিটো গুজি দিওঁ কটাৰ পিছত সেইটো আকৌ বাঢ়ি তেনেকুৱা হৈ যায় কাৰণ সৰু থালি এটাহে আছিল প্ৰথমতে আৰু এতিয়া কাটিবৰ সময় হৈ গৈছে মই যিকেইডাল চুটি আছে চুটিকেইডালৰ সমানকৈ এই দীঘলকেইডালো কাটি দিম এইডাল আগতে এবাৰ কটা হৈছিল তাৰ পৰা আকৌ ওলাই আহিলে এতিয়া মই সেই জোখতে কাটি দিছোঁ আৰু যিডাল মই এতিয়া কাটি পেলাই ওলাব সেইডাল মই একেটা টাবতেই গুজি ৰাখিম এতিয়া এইকেইদিন যিহেতু বতৰটো অকণমান ডাৱৰীয়া বৰষুণো দি আছে সেইকাৰণে এনেকৈ সিজি যাব যদি ৰ'দৰ বৰষুণ হয় তেতিয়া পানীত তিয়াই পেলাই শিপা ওলোৱাৰ পিছত আকৌ এনেকৈ টাবত ৰুব লাগে এতিয়া মই তাতে ৰুই দিম আৰু এনেকৈ ৰুই দিলে কি হয় জোপোহাও হয় দীঘল হোৱাৰ লগতে জোপোহাও হৈ আহে তেতিয়া দেখিবলৈ বেছি ধুনীয়া হয় এতিয়া মই গোটেইকেইডাল এটা সমান জোখত কাটি পেলালোঁ সমান জোখত ওলমি থাকিলে ভাল দেখা পায় বেছি অগা দেৱা মানে চুটি দীঘল হৈ থাকিলে ইমান ভাল নেদেখায় এডাল বেছি চুটি এডাল বেছি দীঘল হৈ থাকিলে সেইকাৰণে সমানকৈ আপোনালোকে কাটি দিব আৰু যিবোৰ বেয়া পাত থাকে মানে শুকাই যোৱা লেৰেলি যোৱা অলপ মৰহি যোৱা এনেকুৱা পাত থাকে সেইবোৰ কাটি ৰাখিব আৰু পাতবোৰ কাটি হোৱাৰ পিছত মই আকৌ একেটা টাবতে দি দিম যাতে সেইখিনি শুকাই আকৌ সাৰ হৈ যায় আৰু কি কৰিব অপতৃণবোৰ যিবোৰ গছ যে টাবত সেইবোৰ গুচাই থাকিব মোৰ ইয়াত বাৰু এতিয়া একো গজি থকা নাই আৰু মাজে মাজে অলপ অলপ মাটি দি থাকিব কাৰণ মাটিটো বহি যায় অলপ অলপ মাটি দি থাকিব তেতিয়া বেছি অলপ সৰহকৈ মানে গজিবৰ পাতবোৰ ডাঙৰ ডাঙৰ হ'ব অলপ একেজোপা হৈছে টাবত আছে চিজিয়াম চিজিয়াম মাটিটো আছে ইয়াত টাবতো দুজোপা ৰাখিছোঁ ইয়াত মই নতুনকৈ মাটি দি দিছোঁ কাৰণ বৰষুণত গুৰিটো ওলাই গৈছিল খান খাই গৈছিল আৰু ইয়াত আছে অৰ্ণামেণ্টেল অৰেঞ্জ ইয়াৰো গুৰিকেইটা খান খাই আছে বহুতখিনি লাগি আছে অৰেঞ্জ আৰু ফুলিও আছে আৰু কলিও পেলাই আছে ইয়াত মই এতিয়া খান খাই যোৱাৰ কাৰণে ইয়াত মই দিম কেঁচুসাৰ আপোনালোকে কেঁচুসাৰ মাটি বা গোবৰ যিকোনো দিব পাৰে বা শুকান পাতৰ এনেকুৱা জাবৰবোৰ দিব পাৰে যেনেকৈ যিমন যায় মুঠতে গুৰিটো ওলাই থাকিব নালাগে গছ বা ফুলৰ যিকোনোৰে আৰু মই ইয়াত কেঁচুসাৰ দি দিম আৰু পাতবোৰত যিহেতু এতিয়া লাগি আছে আৰু নতুনকৈ ফুলিছে ফুল হোৱাৰ লগে লগে বহুত পোকবোৰ আহে এনেকুৱা টেঙাজাতীয় গছবোৰত বিশেষকৈ পোকবোৰ পৰে সেইকাৰণে মই ইয়াত দিম নিমপাতৰ স্প্ৰে মানে নিমপাত মই সিজাই লৈছোঁ সিজাই বহুত বেছিকৈ সিজাই পানীখিনি পিছত ঠাণ্ডা হোৱাৰ পিছত মই স্প্ৰে বটলত ভৰাই স্প্ৰে কৰি দিম আপোনালোকে পিচিও ল'ব পাৰে পিচি পেলাইও ৰসটো উলিয়াই ল'ব পাৰে মই তেনেকৈ স্প্ৰে কৰি দিম ইয়াতে আৰু বাকীবোৰতো তেনেকুৱাকৈ কৰিব পাৰে বা নাৰ্জী ফুলৰ ৰসো ল'ব পাৰে নাৰ্জী ফুলৰ ছিজনত এতিয়া বাৰু ছিজন নাই নাৰ্জী ফুলৰ যেতিয়া ফুলে তেতিয়া নাৰ্জী ফুলৰ ৰসো ল'ব পাৰে নিমপাতৰ লগত
একেজোপা গোলাপ, গোলাপ কেজোপা অলপ অলপ ফুলি আছে, গোলাপ কেজোপাৰ মই তেনেকৈ কেয়াৰ লওঁ আৰু শুকান পাতবোৰ, শুকাই যোৱা মৰহি যোৱা ফুলবোৰ আঁতৰাই মই সেই ফুল থকা টাবটোতে দি থৈ দিওঁ। আৰু এইখিনি মই ইয়াত দি থৈছোঁ শুকাই যোৱা ঘাঁহ, যিখিনি ঘাঁহ আমাৰ ঘাঁহ কটা মেচিনটোৰে কটা হয়, কটাৰ পিছত যিখিনি ঘাঁহ ওলাই শুকাই যায় সেইখিনি মই এনেকৈ টাবত ভৰাই দিওঁ। আৰু সেই ঘাঁহখিনিৰে মই দুই তিনিটা টাব কৰি পেলাব পাৰোঁ, মানে সাৰেই হৈ যায়গৈ সেইখিনি। অলপ মাটিৰ লগত মই সেই শুকাই যোৱা ঘাঁহখিনি দি পেলাই দুই তিনিটা টাব ৰেডি কৰি লওঁ এবাৰ ঘাঁহ কাটোতে। আৰু অপতৃণখিনি উঠাই থাকোঁ, মই দৈনিক অপতৃণখিনি উঠাই থাকোঁ, সেইকাৰণে বহুত বেছি নাই টাবত, যেতিয়াই তেতিয়াই মই এইখিনি উঠাই থাকোঁ, নহ'লে সেইখিনি সাৰখিনি বেছি খাই দিয়ে, মেইন গছজোপা বাঢ়িবলৈ নিদিয়ে। আৰু কি কৰোঁ, গোলাপৰ গুৰিৰ পৰা যিটো ঠাল ওলাই আহে, অলপ কাঁইট বেছি থকা নিচিনা যিটো ঠাল আহে, সেই ঠালটো মই কাটি দিওঁ। সেইটোত মানে বহুত ফুল ফুলে বাৰু, কিন্তু নহ'লে কি হয়, কাটি নিদিলে সেই ঠালটোৰে বাকী গছজোপা মৰাই পেলায়, মানে মাৰি পেলায়। সেইকাৰণে মই সেইটোডাল কাটি দিওঁ আৰু বাকী চাহপাত দিওঁ, সিজোৱা চাহপাত যিখিনি চাহ খোৱাৰ পিছত থাকি যায় সেইখিনি দিওঁ। এই দুটা ডাল মই যিকেইটা ডাল গোলাপৰ পৰা পচাইছিলোঁ সেই দুটা এতিয়া নতুনকৈ কলি পেলাইছে। এজোপা চাইক্ৰাছ পামজোপা, এজোপাত বিশেষ একো কেয়াৰ ল'ব নালাগে, কিন্তু কাটি থাকিব লাগে ডালবোৰ মাজে মাজে। আৰু এজোপাত মোৰ কি হৈছে, শিপা ওলাই গৈছে, মাটি কম হৈছে আৰু পাতবোৰো অলপ বেছি বাঢ়ি গৈছে, সেইকাৰণে মই এতিয়া তলৰ যোনকেইটা পুৰণা পাত সেইকেইটা পাত কাটি দিম। আৰু কাটিলে একেচাততে কাটিব, চোকা কটাৰী হ'ব লাগে। আৰু পাত আৰু গুৰিত অলপ মই মাটি দি দিম, মানে গুৰিটোৰ শিপাবোৰ ওলাই থাকিলে সোনকালে মৰি যোৱাৰ, শুকাই যোৱাৰ চান্স থাকে, সেইকাৰণে মই গুৰিত মাটি দি দিম। তেনেকৈ আপোনালোকে চাব, গুৰিবোৰ যোনবোৰ ওলাই থাকে সেইবোৰ মাটি ভৰাই অলপ ঢাকি দিব, আৰু বহুত বেছি ঢাকি নিদিব যাতে পাতখিনিও ওলাই থাকে, তেনেকুৱা এটা হিচাপত ঢাকি দিব। আৰু এই মাটিখিনিত মই মিলাই থৈছোঁ শুকান গছৰ পাত, ডিমৰ খোলা আৰু বাকী পাকঘৰত যিখিনি ওলাই আলুৰ বাকলি, ফল মূলৰ বাকলি, সেইবোৰ মই দি ঢাকি থৈ দিছিলোঁ। তাৰপিছত এতিয়াহে বৰষুণ পৰাৰ কাৰণে অলপ তিতি আছে, কিন্তু একো নাই, আকৌ ৰ'দ পৰিলে শুকাই যাব। এতিয়া মই পাতখিনি ওলাই থকাতকৈ, কাৰণ নতুন কোঁহপাতো ওলাই আছে, সেইখিনি ঢাক নোখোৱাকৈ অকল শিপাটো ঢাক খোৱাকৈ আৰু অলপ মাটি দি দিলোঁ। আৰু এতিয়া এজোপা হৈ গ'ল। একেজোপা হৈছে মামৰি তামোলৰ গছ, এৰেকা পাম, আৰু এইখিনি মই ঘৰতে গুটিৰ পৰা পচাইছিলোঁ। আৰু এইকেইটা এতিয়া হৈছে, এইকেইটা ৰিপৰ্টিং কৰিব হৈছে, মই নেক্সট ভিডিঅ'ত দেখুৱাম কেনেকৈ ৰিপৰ্টিং কৰোঁ। আৰু এতিয়া এনেই চাফ চিকুণ কৰি দিছোঁ গুৰিটো। আৰু এইজোপা মই ডালৰ পৰা পচাইছিলোঁ ক্ৰটন, আৰু সৰু অকণমানি এটাও আছে, নতুনকৈ ওলাইছে পাত। এজোপাটো মাটি দিবৰ হৈছে, কিন্তু বাকী ইটো ডাল বেছি সৰু হৈ থকাৰ কাৰণে ঢাক খাই যাব মাটি দিলে, সেইকাৰণে মই এতিয়া মাটি নিদিওঁ, গুৰিটো ভালকৈ চাফা চিকুণ কৰি ল'লোঁ। কেতিয়াও গুৰিত এনেকুৱা অপতৃণবোৰ থাকিব দিব নালাগে, ডেইলি হিচাপত চাফা কৰি থাকিব লাগে। মই ডেইলিয়ে চাফা কৰা হয়, কিন্তু গোটেইখিনিতো একেদিনাই নহয়গৈ, অলপ অলপকৈ কৰা হয় আধা ঘণ্টা এঘণ্টাকৈ, আৰু কিছুমানত থাকি যায়, কিন্তু সেইখিনি ইমানেই সোনকালে বাঢ়ে। বাকী গছবোৰ যদি ইমান সোনকালে বাঢ়িলে হয় বহুত ভাল আছিল, কিন্তু যিখিনি নালাগে সেইখিনি বেছি সোনকালে বাঢ়ে। আৰু ইয়াত মই এজোপা সৰু হৈ থকাৰ কাৰণে মই মাটি নিদিওঁ, কাৰণ ঢাক খাই যাব, সেইকাৰণে যিখিনি মাটি আছিল সেইখিনিকে মই খুচৰি দিছোঁ, আৰু অকণমান খুচৰি দিম, তেতিয়া মানে পানীটো ৰৈ নাথাকিব, আৰু কাৰণ বৰষুণো বহুত বেছি দি আছে, আৰু তেতিয়া ভাল হ'ব, মাটিটো টানো হৈ নাযায়। ইয়াত আছে দুটা মিক্স এৰেলিয়া পুলি আৰু এটা গ্ৰীণ এৰেলিয়া পুলি আৰু এটা থোজা, এইকেইটা মই ঘৰতে থকা ডালৰ পৰা কাটিং কৰি মানে পচাইছিলোঁ। এতিয়া গোটেইকেইটা জি উঠিছে, এইকেইটা ৰিপটিং কৰিবৰো হৈছে। দুটা মই ইয়াৰ পৰা ডাল পচাইছিলোঁ আৰু এটা ইয়াৰ পৰা পচাইছিলোঁ। এইজোপা অৱশ্যে শিপা ওলাই গৈছে, এজোপা নতুনকৈ মাটি দিব হৈছে, আৰু পাইপেৰে পানী দিয়াৰ কাৰণে আৰু এইকেইদিন বৰষুণৰ কাৰণে শিপাটো ওলাই গৈছেগৈ। ইয়াত মই শিপাটো ঢাক খোৱাকৈ এতিয়া মাটি দি দিম, আৰু নতুনকৈ সাৰ নিদিওঁ, কাৰণ মাটিখিনিত সাৰ আছে। আৰু এইখিনি মই এতিয়া যিখিনি মাটি দিছোঁ সেইখিনিতো বহুতখিনিয়ে সাৰ আছে, কাৰণ সেইখিনি মই ঘৰতে কম্পষ্ট কৰি লোৱা, মানে ঘৰতে ওলোৱা পাচলিৰ বাকলি, ডিমৰ খোলা, এইখিনি মই জমা কৰি তৈয়াৰ কৰি লৈছিলোঁ, সেইখিনিকে মই এতিয়া দি দিম। আপোনালোকেও তেনেকৈ চাব, টাবত পানী ৰৈ যায় নেকি, কোনোবা শিপা ওলাই আছে নেকি, বা বেছি অপতৃণ গজি আছে নেকি, এইখিনি ডেইলি বেচিছত যদি কৰি থকা হয় তেতিয়া নতুনকৈ আকৌ কেয়াৰ নল'লেও হয়, এনেকৈ ভাল হৈ থাকে ফুলনিখন। আৰু এইজোপা আছে, মই আগতে ইনডোৰত ৰাখিছিলোঁ, ভিতৰত ৰাখিছিলোঁ বাঁহজোপা, এইজোপা বেছি লহপহকৈ বাঢ়িছে আগবোৰ, সেইকাৰণে এতিয়া অলপ মই কাটি দিম, যিখন কাটাৰ আছিল সেইখনেৰে মই মুঠি মাৰি ধৰি কাটি দিম, তেতিয়া অকণমান জোপোহা দেখাব, আৰু এতিয়া বৰষুণৰ বতৰ হৈ আছে, সেইখিনি ধুনীয়াকৈ পাত ওলাই আহিব।
এজোপা হৈছে কলসী বাহ, সকলোৱে দেখিছে চাগৈ, আৰু যিসকলে দেখা নাই চাব পাৰিব। গাটো ইয়াক এটা এটা কলহৰ নিচিনা হৈ থাকে ঘাট ঘাটকৈ, সেইকাৰণে কলসী বাহ বুলি কয়। কেইবাটাও গাজো ওলাই আছে, কিন্তু একেবাৰে ঢাক খাই আছিলে, ঠাল ঠেঙুলি বহুত বেছি ওলাই এজোপাত। এওঁ কালি চাফা কৰি দিলে বাৰু কাটি মেলি, এতিয়া ধুনীয়া হৈ আছে দেখাত। এজোপা বগা মচন্দা এমাহমানৰ আগতে কিনা হৈছিল আৰু তেতিয়া ফুলা নাছিল, এতিয়া ফুলিছে নতুনকৈ। আৰু যিহেতু এজোপা মাটিত আছে, সেইকাৰণে এইকেইদিন নেৰানে পৰা বৰষুণৰ কাৰণে মাটিটো খান খাই গুৰি ওলাই গৈছেগৈ। সেইকাৰণে মই এতিয়া ইয়াত মাটি অলপ চপাই দিম, চপাই অকণমান কেঁচুসাৰ দি দিম। আপোনালোকে মাটি চপাই গোবৰো দিব পাৰে, শুকান গোবৰ। মোৰ ওচৰত যিহেতু গোবৰ নাই, সেইকাৰণে মই কেঁচুসাৰে দি দিম। কাষে কাষে থকা মাটিখিনি মই চুচি আনি খন্তিখনেৰে অলপ অলপকৈ চুচি, বেছি দকৈও আকৌ কাটি নিদিব, কাৰণ শিপা কাট খাই যাব পাৰে। ওপৰে ওপৰে অলপ চুচি ঢিপ নিচিনাকৈ বনাই দিম, ভেটিৰ নিচিনাকৈ বনাই দিম, আৰু তাতে মই অলপ কেঁচুসাৰ দি দিম। যেতিয়া ফলবোৰ ফুলিবলৈ আৰম্ভ কৰে বা ফলৰ গছবোৰ যেতিয়া ফল লাগিবলৈ আৰম্ভ কৰে, তেতিয়া সাৰ পানীৰ বেছি প্ৰয়োজন হয়। আৰু এতিয়া যিহেতু বৰষুণত পানী পায়ে আছে, সেইকাৰণে সাৰ মাটিৰ এতিয়া প্ৰয়োজন হৈছে। আৰু সেইকাৰণে মই এতিয়া মাটিখিনি চপাই দিছোঁ, সাৰ অলপ দি দিছোঁ, আৰু অকণমান ভেটিৰ নিচিনাকৈ বনাই দিছোঁ গুৰিটো, যাতে ওলাই নাথাকে, শিপাবোৰ ওলাই নাথাকে। আপোনালোকেও তেনেকৈ ফুল বা ফল মূলৰ গছবোৰত এনেকুৱাকৈ কৰিব পাৰে, কৰিব লাগে যিহেতু। আৰু তেতিয়া মানে কি, গছজোপা হেল্ডি হয়, ভালকৈ ফুলিবলৈ সুবিধা পায়। আৰু মই এনেকৈ বাকীখিনিটো দি দিম। ফুলৰ পুলিবোৰ নিজে যত্ন লৈ যেতিয়া সৰুৰ পৰা ডাঙৰ কৰা হয়, তেতিয়া ফুলাৰ পিছত চাই মনটো বেছি ভাল লাগে আনে কৰি দিয়াতকৈ। সেইকাৰণে মই নিজেই যত্ন লওঁ এইখিনিৰ। গছজোপা ফুলক নুফুলক হেল্ডি হৈ থাকিলে বেছি ধুনীয়া দেখা পায়। আৰু মই সেইকাৰণে গুৰিটো চপাই দিলোঁ, শুকান ডাল পাত যি আছিল সেইখিনি মই কাটি পেলালোঁ। এজোপা ৰঙা মচন্দা আছিল, এজোপা মই তেনেকৈ গুৰিবোৰ ভালকৈ চপাই দিলোঁ। আৰু গছবোৰ চাফ চিকুণৰ হেল্ডি হৈ থাকিলে ভাল লাগে। এনেকৈয়ে আপোনালোকেও যত্ন ল'ব আপোনালোকৰ ফুলবোৰৰ। আৰু এইখন আমাৰ বাৰীখন ঘাঁহ কটা মেচিন দি এসপ্তাহমান হৈছিলহে, কিন্তু বৰষুণ পাই লহপহকৈ বাঢ়ি আহিছে ঘাঁহবোৰ। আৰু এইখন হেঙিং টাপ ওলোমাই ৰখা জেগা, এইখন মই নতুনকৈ এখন বনাম, হেঙিং টাপ ওলোমা জেগা, বাঁহ আনি থোৱা আছে, তেতিয়া দেখুৱাম। আৰু এইখিনি সা সঁজুলিখিনি মোৰ কাম বন কৰি আজৰি হোৱাৰ পিছত এইখিনি ভালকৈ ধুই মস্তি কাছে এতিয়া সামৰি থ'ম, কাৰণ এইকেইটা বেয়া হ'লে মোৰ বৰ দিগদাৰ হ'ব, বৰ দৰকাৰী বস্তু এইকেইটা, সেইকাৰণে ভালকৈ ৰাখি থৈছোঁ। আৰু ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু যদি ভাল পালে চাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।